লেচাৰী চন্দ্ৰ ঈশ্বৰ নিৰ্ণয়। কৃষ্ণ এক দেৱ দুসহাৰী, কাল মায়াদিৰো অধিকাৰী। কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ নাহি নাহি আন। সৃষ্টি স্থিতি অন্তকাৰী দেৱ, তান্ত বিনে আন নাহি কেৱ। জানিবা বিষ্ণু সমস্ত জগতে হাৰ। নমো নমো নিত্য নিৰঞ্জন, নাৰায়ণ শিৱ সনাতন, অনাদি অনন্ত নিগুণ গুণনিয়ন্তা। পৰম পুৰুষ ভগৱন্ত, নাহি পূৰ্বাপৰ আদি অন্ত। তুমিহে চৈতন্য সমস্ত ভৱ ভাৱন্তা। ব্ৰহ্মা মহাদেৱ লক্ষ্মী দেৱী, কায় বাক্য মনে স্থিৰ কৰি, পৰম আনন্দে চৰণ সেৱন্ত যাৰ। সদা জন্ম জৰা মৃত্যুহীন, শ্ৰীমন্ত সুন্দৰ গুণনিধি। বিষ্ণুত বিনাই কোন দেৱ আছে। যাৰ পাদুদক দেৱী গংগা, যাৰ বাক্য শুয়া আছে বেদ। পৰম পতিতু তৰ যাহাৰ নামে, সৃষ্টি স্থিতি প্ৰলয়ৰ যিটো পৰম কাৰণ নাৰায়ণ। হেন ঈশ্বৰ কন ভজ অগুণ কামে। অপাৰ সংসাৰ সিন্ধু আৰ, বিষ্ণুহে পৰম পাৰজত। পাৰ আছে তাত পৰম পৰমাত্মা ৰূপে। তেন্তে তুমি জানা ব্ৰহ্ম পাৰ, পৰ পাৰভূত
যত পাৰ তা সম্বাৰ পাৰ বিষ্ণুহে পাৰ স্বৰূপে তা সম্বাৰ পাৰ বিষ্ণুহে পাৰ স্বৰূপে। প্ৰাৰ্থনা। ব্ৰহ্মাদি কৰি জীৱ জগত ৰাম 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 মায়া সমাজে আশ্ৰয় ভূমতি যায়। তুমি হে চৈতন্য সনাতন ৰাম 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 আমি অচেতন নেওক নাথ জগাই। ক্ষুদ্ৰ সুখে বহু আশা কৰি ভৱ কূপে জীৱ আছে পৰি কালহৰ প্ৰেদংশী হৰিল চেতন তাৰ মুখ্য ৰূপত যো বাক্যামৃত কৃপায়ে হিংসিয়া প্ৰতিনিত্ৰ দয়াময় কৃষ্ণ কৰি মোক উদ্ধাৰ। সৰোবৰ গ্ৰাসে ধৰি আছে কজেন্দে প্ৰিয়াক পায়া পাছে আকাশে গৰুৰ স্কন্ধে প্ৰধৰি হৰি দেখি সুবৰ্ণৰ পদ্ম ধৰি ফুলে দুখেৱাৰত নাদ কৰি নমো ভগৱন্ত গুৰু লৈ উদাস কৰি নমো ভগৱন্ত গুৰু লৈ উদাস